নমস্কাৰ সকলোলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰি আপোনালোকৰ সন্মুখত আজি 501 ব্লকৰ 9 ইউনিটটো সম্পৰ্কে আলোচনা কৰিম আলোচনা কৰিবলৈ যোৱাৰ আগমুহূৰ্তত মই আপোনালোকৰ আগত মোৰ পৰিচয় দাঙি ধৰিবলৈ আহিছোঁ মই ডক্টৰ স্মৃৰেখা সন্দিকৈ কোঁৱৰ এছিষ্টেণ্ট প্ৰফেচাৰ অফ নৰ্থ লক্ষীমপুৰ কলেজ অট'নমাছ আজিৰ ইউনিটৰ বিষয়টো হ'ল বিশেষ প্ৰয়োজনসম্পন্ন শিশুসকলৰ প্ৰৱেশ আৰু সংৰক্ষণৰ সমস্যাসমূহ বিষয়টোৰ গভীৰতালৈ যোৱাৰ আগমুহূৰ্তত আমি পোনপ্ৰথমে শিক্ষাত সমতা মানে কি বুজিব লাগিব আচলতে সমতা মানে হৈছে সমান সা সুবিধা গ্ৰহণ কৰা যেতিয়া সকলো ব্যক্তিয়ে সকলো ক্ষেত্ৰতে সম সুবিধা সম সুযোগ লাভ কৰিব তাকে আমি সমৰূপতা বুলি ক'ব পাৰোঁ এতিয়া আহিম শিক্ষাত সমতা কি শিক্ষাত সমতা মানে হৈছে যে জাতি জনজাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে দেশৰ সকলো লোকে শিক্ষাৰ ক্ষেত্ৰত সম সুযোগ সুবিধা লাভ কৰাটোকে আমি শিক্ষাত সমতা বুলি কওঁ শিক্ষাত সমতাই বিশেষকৈ তিনিটা দিশ অন্তৰ্ভুক্তকৰণ কৰে প্ৰাথমিক পৰ্যায়ত প্ৰত্যেক ছাত্ৰ ছাত্ৰীকে জাতি বৰ্ণ ধৰ্ম ভাষা লিংগ নিৰ্বিশেষে প্ৰত্যেক ছাত্ৰ ছাত্ৰীকে বিনামূলীয়া বাধ্যতামূলক আৰু সাৰ্বজনীন প্ৰাথমিক শিক্ষা প্ৰদান কৰা শিক্ষাত সমতাই অন্তৰ্ভুক্ত কৰা দ্বিতীয় দিশটো হ'ল মাধ্যমিক পৰ্যায়ত ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন আগ্ৰহ অভিৰুচি তেওঁলোকৰ সামৰ্থ্য অনুযায়ী বহুমুখী পাঠ্যক্ৰমৰ ব্যৱস্থা কৰা শিক্ষাত সমতাৰ তৃতীয় দিশটো হ'ল আমি ক'ব লাগিব উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ যিসকল ছাত্ৰ ছাত্ৰীৰ সামৰ্থ্য আছে যিসকল ছাত্ৰ ছাত্ৰীয়ে উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ ইচ্ছুক সেইসকল ছাত্ৰ ছাত্ৰীক উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ সুবিধা প্ৰদান কৰা বিদ্যালয়ৰ শিক্ষাত সমতা হৈছে এক গুৰুত্বপূৰ্ণ বিষয় যিহেতু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ যদি এটা জৰীপ পৰ্যবেক্ষণ কৰা যায় তেতিয়া দেখা পোৱা যাব যে এনে কিছুমান ছাত্ৰ ছাত্ৰী আছে যিসকল ছাত্ৰ ছাত্ৰীয়ে ঘৰুৱা পৰিৱেশত বিভিন্ন ধৰণৰ সুবিধা পাইছে ইণ্টাৰনেট কম্পিউটাৰ অথবা অন্যান্য জনসংযোগৰ মাধ্যমৰ সুবিধা পোৱাৰ উপৰিও আৰু তেওঁলোকৰ পিতৃ মাতৃসকলেও সচেতন পিতৃ মাতৃসকলেও তেওঁলোকৰ শিক্ষাৰ প্ৰতি আগ্ৰহান্বিত অথবা পিতৃ মাতৃসকল শিক্ষা শিশুসকলৰ শিক্ষা প্ৰদানৰ ক্ষেত্ৰত তেওঁলোক ইচ্ছুক হয় কিন্তু আন কিছুমান ছাত্ৰ ছাত্ৰী এনেধৰণৰ আছে আপোনালোকে পৰ্যবেক্ষণ কৰি চাব পাৰে বা আপোনালোকৰ সন্মুখত পৰিলক্ষিত ইতিমধ্যে হৈছে যে এনে কিছুমান ছাত্ৰ ছাত্ৰী আছে যিসকলে এতিয়াও বৈদ্যুতিক সা সৰঞ্জামৰ সুবিধা পোৱা নাই ঘৰুৱা পৰিৱেশত ইয়াৰ উপৰিও এখন দৈনিক বাতৰি কাকত পঢ়িবলৈ সুবিধা পোৱা নাই ইয়াৰ উপৰিও এনে কিছুমান ছাত্ৰ ছাত্ৰী আছে যিসকলৰ পিতৃ মাতৃ সচেতন নহয় শিশুৰ শিক্ষাৰ প্ৰতি সচেতন নহয় শিশুসকলে কেনেধৰণে তেওঁলোকৰ সুপ্ত প্ৰতিভাসমূহ বিকাশ লাভ কৰিব পাৰিব সেই সম্পৰ্কে তেওঁলোকৰ ধাৰণা নাই বা আন কিছুমান এনে শিক্ষক শিক্ষয়িত্ৰী আছে যিসকলে এইখিনি জানিও শিশুসকলৰ সুবিধাখিনি জানিও তেওঁলোক সম্পূৰ্ণ অজ্ঞ হৈ থাকে গতিকে আমি বিদ্যালয়ৰ শিক্ষাত সমতা প্ৰতিষ্ঠা কৰাটো হৈছে আজিকালি এটা বিশেষ প্ৰত্যাহ্বানৰ স্বৰূপ হৈ পৰিছে কিন্তু আমাৰ সংবিধানৰ 45 নং অনুচ্ছেদত উল্লেখিত আছে যে 6 বছৰ বয়সৰ পৰা 14 বছৰ বয়সৰ সকলো ল'ৰা ছোৱালীকে বিনামূলীয়া বাধ্যতামূলক আৰু সাৰ্বজনীন প্ৰাথমিক শিক্ষা প্ৰদান কৰাটো প্ৰয়োজন এই ক্ষেত্ৰত আমি কোনো ধৰণৰ ছাত্ৰসকলৰ মাজত শিশুসকলৰ মাজত বৈষম্যমূলক মনোভাৱ পোষণ কৰাৰ প্ৰয়োজনীয়তা নাই যিহেতু আমি জানো যে আমাৰ ভাৰতবৰ্ষ হৈছে এখন গণতান্ত্ৰিক দেশ গতিকে গণতান্ত্ৰিক দেশত সকলোৱে সম সুবিধা লাভ কৰাৰ অধিকাৰ আছে যিহেতু মানৱ অধিকাৰ মানে হৈছে যে এটা নতুন ধাৰণা যদিও মানৱ অধিকাৰ এজন ব্যক্তিয়ে বা এটি শিশুৱে জন্মতে যিখিনি গুণ লৈ আহে বা যিখিনি জন্মগ্ৰহণ কৰাৰ ফলস্বৰূপে সমাজৰ পৰা যিখিনি তেওঁ উপভোগ কৰিবলৈ সুবিধা লাভ কৰে সকলোখিনিকে আমি মানৱ অধিকাৰ বুলি কওঁ উদাহৰণস্বৰূপে এটা শিশুৰ শিক্ষাৰ অধিকাৰ আছে এটা শিশুক আমি শ্ৰমিক হিচাপে নিয়োগ কৰিব নোৱাৰোঁ শিশু সদায় শিশুৱেই হ'ব লাগিব
কিন্তু আমি কার্যক্ষেত্রে দেখা পাইছো যে আমি সকলোৱে এটো জ্ঞাত যে হিহু সকলক আমি বিভিন্ন ক্ষেত্রত তেওঁলোক কর্মত নিয়োগ কৰিছো আমাৰ সুবিধার্থে হিহু সকলক ব্যৱহাৰ কৰিছো কিন্তু এই কথা বিলাক হৈছে অতি দুখৰ কথা যেহেতু হিহু হিচাপে হিহু সকলে নিজৰ অধিকাৰ ভোগ কৰিবলৈ নাপালে কেতিয়াও আমি যেটো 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 আমি কওঁ যে আজি হিহু কাইলৈ দেশৰ নাগৰিক গতিকে কোনো হিহুৱে নাগৰিক সুনাগৰিক হোৱা দূৰে কথা নাগৰিক হৈও খুব সুন্দৰ জীৱন যাপন কৰিব নোৱাৰিব গতিকে হিহুসকলৰ অধিকাৰ সুৰক্ষাৰ কাৰণে আমাৰ যি সংবিধানত 45 নং অনুচ্ছেদত যি উল্লেখিত আছে আৰু শিক্ষা সম্বন্ধীয় বিভিন্ন সংবিধানৰ অনুচ্ছেদত যিসমূহ উল্লেখিত আছে সেইসমূহ আমি প্ৰয়োগ কৰিবৰ কাৰণে আমাৰ কি কৰিব লাগিব আমি শিক্ষাত সমতা প্ৰতিষ্ঠা কৰিব লাগিব যেতিয়া 45 নং অনুচ্ছেদত উল্লেখিত 6 বছৰ বয়সৰ পৰা 14 বছৰ বয়সলৈকে হিহুৱে প্ৰত্যেক হিহুৱে জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে প্ৰাথমিক শিক্ষা সার্বজনীন হিচাপে গ্ৰহণ কৰাৰ যি সুবিধা সেই সুবিধা যদি প্ৰত্যেক হিহুসকলকে দিয়া নাযায় তেতিয়া হলে আমি কি হ'ব নোৱাৰিব হিহুসকল সুনাগৰিক হোৱা দূৰৰে কথা নাগৰিক হোৱাৰ সুবিধা গ্ৰহণ কৰিব নোৱাৰিব অৱশ্যে এই ক্ষেত্ৰত দেখা পোৱা যায় যে ভাৰত চৰকাৰেও ভাৰতৰ মিনিষ্ট্ৰি অফ হিউমেন ৰিসোর্স ডেভেলপমেণ্টে শিশুৰ সুৰক্ষাৰ কাৰণে বা শিশুসকলক প্ৰত্যেক শিশুকে শিক্ষা কেন্দ্ৰলৈ পঠিয়াবৰ কাৰণে বিভিন্ন ধৰণৰ আঁচনিসমূহ প্ৰণয়ন কৰিছে গতিকে ইয়াৰ ভিতৰত আমি এখন DPEPৰ কথা ক'ব পাৰোঁ ডিষ্ট্ৰিক্ট প্ৰাইমেৰী এডুকেশ্যন প্ৰগ্ৰেম য'ত 6 বছৰ বয়সৰ পৰা 14 বছৰ বয়সৰ শিশুসকলে সম্পূৰ্ণ শিক্ষা গ্ৰহণৰ সুবিধা পাব লাগিব বুলি উল্লেখিত আছে যিখন আঁচনিত অক্ষম শিশুসকলক ঐক্যবদ্ধ কৰাৰ কথা লিপিবদ্ধ আছে আৰু য'ত স্ত্ৰী শিক্ষা বা মহিলা শিক্ষা বা নাৰী শিক্ষাৰ বিকাশৰ কথা উল্লেখিত আছে তেনেকুৱা ধৰণৰ আঁচনিসমূহ যদিও 1994 চনতে প্ৰয়োগ কৰা হৈছে বা ইয়াক কাৰ্যকৰী কৰা হৈছে তথাপিও এতিয়াও আমাৰ শিক্ষাত সমতা কথাটো এটা প্ৰত্যাহ্বান হিচাপে বৰ্তমান সময়ত দেখা দিছে এই ক্ষেত্ৰতে আমি উল্লেখ কৰিব লাগিব আপোনালোকেও চাব যে আমি বিদ্যালয়ত সমতা কিয় প্ৰতিষ্ঠা কৰিব পৰা নাই বিদ্যালয়ত সমতা প্ৰতিষ্ঠা কৰিব নোৱাৰাৰ বিশেষ কাৰণকেইটা হৈছে যে আমাৰ শিশুসকল উদাহৰণস্বৰূপে যিসকল শিশু পিছপৰা জাতি জনজাতিৰ পৰা অহা যিসকল শিশু বিশেষভাৱে অক্ষম শিশু আৰু যিসকল শিশু নগৰ বঞ্চিত শিশু বা যিসকল শিশু ছ'চিয় ইকনমিকেলি ডিছএডভান্টেজড ছেকশ্যনৰ পৰা অহা হয় সেইসকল শিশুৰ কাৰণে আমি বিদ্যালয়ত সমতা ৰক্ষা কৰিব পৰা নাই যদিও ভাৰত চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি প্ৰয়োগ কৰিছে তথাপি সম্পূৰ্ণৰূপে আমি ইয়াত কৃতকাৰ্যতা হ'ব পৰা নাই গতিকে আজি ইউনিটটোত আমি আলোচনা কৰিম আপোনালোকৰ আগত বিশেষ প্ৰয়োজনসম্পন্ন শিশুসকলৰ প্ৰৱেশ আৰু সংৰক্ষণৰ বিভিন্ন সমস্যাসমূহ কি কি প্ৰৱেশত কি সমস্যা আছে তেওঁলোকে স্কুললৈ যোৱাত কি সমস্যা আছে আৰু তেওঁলোকক কেনেধৰণে স্কুললৈ পঠিয়াই সংৰক্ষণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰি প্ৰথমতে আমি চাব লাগিব বা আলোচনা কৰিব লাগিব বিশেষ প্ৰয়োজনসম্পন্ন শিশু কোনসকল আচলতে বিশেষ প্ৰয়োজনসম্পন্ন শিশু বুলি ক'লে আমি সেইসকল শিশুকে বুজি পাওঁ যিসকল শিশু সাধাৰণ শিশুতকৈ শাৰীৰিক মানসিক অথবা অন্যান্য দিশত তেওঁলোকৰ পৰা পিছপৰা হয় বা পৃথক হয় যিসকল শিশুৱে সাধাৰণ শিশুৰ লগত সমানেই শ্ৰেণীকোঠাত শিক্ষা আহৰণ কৰিবলৈ অসমৰ্থ হয় সাধাৰণতে এই শিশুসকলক আমি বিভিন্ন নামেৰে নামকৰণ কৰোঁ উদাহৰণস্বৰূপে কম বুদ্ধিসম্পন্ন শিশু দৃষ্টি বাধাগ্ৰস্ত শিশু শ্ৰৱণ বাধাগ্ৰস্ত শিশু অৰ্থপেডিকেলি হেণ্ডিকেপ অথবা কম বুদ্ধিসম্পন্ন শিশু গতিকে এই শিশুসকলৰ আচলতে প্ৰকৃততে এই শিশুসকলৰ সমাজজনত বিশেষ সমস্যা আছে তেওঁলোকৰ এই বাধাগ্ৰস্ততাৰ কাৰণে যিকোনো পৰিৱেশত নিজকে সমাজোজন কৰিব নোৱাৰে কিন্তু আমি আজিকালি দেখা পাওঁ আপোনালোকেও দেখা পায় যে দৃষ্টি সম্বন্ধীয়
হিহু বিলাকে যিবিলাক দৃষ্টি সম্বন্ধীয় সমস্যা আছে বাধাগ্রস্ত থকা হিহু বিলাকেও খুব সুন্দৰ ধুনিয়া গানৰ প্ৰগ্ৰাম কৰে সংগীতৰ প্ৰগ্ৰাম কৰে ডান্সৰ প্ৰগ্ৰাম কৰে আমি টিভিত বা আমি দূৰদৰ্শনত উপভোগ কৰিবলৈ দেখা পাওঁ গতিকে আমি চাম যে সেই হল হিহুৰ বিকাশৰ তেওঁলোকৰ গুণসমূহ বিকাশৰ জন্মগত গুণসমূহ বিকাশৰ কিছুমান স্থল আছে বা স্থল তেওঁলোকৰ স্থল বিলাক তেওঁলোকৰ বিকাশৰ এই যিবোৰ গুণ আছে সেই গুণসমূহ বিকাশৰ যদি সুবিধা প্ৰদান কৰা যায় সেই শিশুসকলেও সাধাৰণ শিশুসকলৰ সৈতে সমানে নগ'লেও কম বেছি পৰিমাণে সমানেই অগ্ৰসৰ হ'ব পাৰিব যিহেতু আমি যদি আমি দেখা পাম যে ভাৰতবৰ্ষৰ সাক্ষৰতা হাৰ এতিয়াও উন্নত দেশৰ তুলনাত 24% প্ৰায় 24% মানে পিছপৰি আছে যত উন্নত দেশৰ আমি যদি জাপানৰ কথা ক'ব বিচাৰোঁ বা আমেৰিকাৰ কথা ক'ব বিচাৰোঁ তাত দেখা পাম সেই উন্নত দেশৰ শিক্ষিত হাৰ 100% বা 99% শিক্ষিত হাৰ কিন্তু যত ভাৰতবৰ্ষত এতিয়াও আমাৰ 24% শিশু কি হৈ আছে ব্যক্তি নিৰক্ষৰ হৈ আছে তাৰ ভিতৰত আছে যদি আমি পৰ্যবেক্ষণ কৰোঁ দেখা পাওঁ আপোনালোকেও পৰ্যবেক্ষণ কৰি চাব যে সেই 24% ভিতৰত বা প্ৰায় 24-25% ভিতৰত বিশেষভাৱে আছে আমাৰ মহিলাসকল মহিলাসকলৰ নিৰক্ষৰতা মানে পুৰুষতকৈ বহুত কম সেইটো আমি 2011 চনৰ যি লোকপিয়লৰ সাক্ষৰতাৰ প্ৰতিচ্ছবি দি দেখা দাঙি ধৰা হৈছে তাত আমি দেখা পাইছোঁ যে মহিলাৰ সাক্ষৰতা হাৰ পুৰুষতকৈ বহুত কম আৰু ইয়াৰ উপৰিও কেৱল মহিলাসকলেই নহয় মহিলা নিৰক্ষৰে নহয় এইসকল শিশু আমাৰ ভাৰতৰ জনগণ যিসকল বিশেষ অক্ষম শিশু তেওঁলোকো আমাৰ ভাৰতৰ জনগণ গতিকে তেওঁলোকৰ শিক্ষাৰ বিকাশ যদি নহয় আমাৰ ভাৰতবৰ্ষই সম্পূৰ্ণ সাক্ষৰতা লাভ কৰিব নোৱাৰিব গতিকে তেওঁলোকৰ শিক্ষা গ্ৰহণত কি সমস্যা আছে সেইখিনি আমাৰ এটা বহুত বিচাৰ্য বিষয় আমি আলোচনা কৰিবলগীয়া বিষয় যিহেতুকে শ্ৰৱণ বাধাগ্ৰস্ত এনেকুৱা কিছুমান ছাত্ৰ ছাত্ৰী আছে যিসকলে তেওঁলোকৰ সম্পূৰ্ণৰূপে শ্ৰৱণ বাধাগ্ৰস্ত নহয় কিন্তু আংশিকভাৱে বাধাগ্ৰস্ত হয় কিন্তু সেইসকল শিশুক আংশিকভাৱে বাধাগ্ৰস্ত শিশুসকলক সাধাৰণ স্কুললৈ সাধাৰণ বিদ্যালয়ত পঠিয়াই পেলাই তেওঁলোকক একেলগে শিক্ষা দিয়াৰ সুবিধা কৰি দিব পৰা যায় বা যিসকল শিশু আংশিকভাৱে দৃষ্টি বাধাগ্ৰস্ত সেইসকল শিশুকো বিশেষভাৱে শিক্ষা দিয়াৰ ব্যৱস্থা কৰিব পৰা যায় অথবা সম্পূৰ্ণ বাধাগ্ৰস্ত শিশুসকলৰ কাৰণেও বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰি তেওঁলোকক শিক্ষাৰ প্ৰদান কৰি তেওঁলোকৰ সুপ্ত প্ৰতিভাসমূহ বিকাশ কৰিব পৰা সম্পূৰ্ণ সুবিধা আমি প্ৰদান কৰিব পাৰোঁ গতিকে আমি এইটো আলোচনাৰ বিষয় যে তেওঁলোকৰ নামভৰ্তিকৰণত কেনেকুৱা ধৰণৰ সমস্যা আছে আৰু তেওঁলোকক সংৰক্ষণ কৰিবৰ কাৰণে বা তেওঁলোকক বিদ্যালয়ত ৰাখিবৰ কাৰণে আমি কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিম প্ৰথমতে মই এই শিশুসকলৰ শিক্ষা গ্ৰহণত বা শিক্ষা প্ৰৱেশত কেনেকুৱা ধৰণৰ সমস্যাই দেখা দিয়ে এই সম্পৰ্কে আপোনালোকৰ আগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ তেওঁলোকৰ সমস্যাসমূহ দুই ধৰণে দেখা দিব পাৰে এটা হ'ব পাৰে ঘৰুৱা সমস্যা আৰু দ্বিতীয়টো হ'ব পাৰে বিদ্যালয়ৰ সমস্যা ঘৰুৱাজনিত সমস্যা আৰু বিদ্যালয়জনিত সমস্যাৰ কাৰণে এটা শিশুৱে অক্ষম শিশুৱে বিদ্যালয়ত প্ৰৱেশ কৰাত বাধাপ্ৰাপ্ত হ'ব পাৰে ঘৰুৱাজনিত সমস্যা বুলি ক'লে অৱশ্যে আমি আৰু তাতে বহুত কথা আহি যায় যিদৰে মই প্ৰথমতে আলোচনা কৰিছিলোঁ আপোনালোকক আগত যে শিক্ষাত সমতা বা বিদ্যালয় শিক্ষাত সমতা প্ৰতিষ্ঠা কৰিবলৈ যাওঁতে আমি এনেকৈ কিছুমান ছাত্ৰ ছাত্ৰী দেখা পাইছোঁ যিসকল ছাত্ৰ ছাত্ৰী পিতৃ মাতৃয়ে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰাৰ ওপৰত সচেতন নহয় বা শিক্ষাদান কৰাৰ প্ৰতি অনিচ্ছুক আন কিছুমান ছাত্ৰ ছাত্ৰী আছে নিজৰ শিশুসকলক লৈ সচেতন সদায় শিশুসকলৰ শিক্ষা দীক্ষা প্ৰদান কৰাৰ প্ৰতি গুৰুত্ব প্ৰদান কৰে তেনেকুৱা ধৰণৰ বিভিন্নতা দেখিবলৈ পোৱা যায় এই ক্ষেত্ৰতো আহি যায় যে যিসকল শিশু বিশেষ প্ৰয়োজনসম্পন্ন শিশু সেইসকল শিশু ঘৰুৱা ক্ষেত্ৰত এনেকুৱা ধৰণৰ সমস্যা আহিব পাৰে যে পিতৃ মাতৃৰ উদাসীন মনোভাৱ বা ঘৰুৱা পৰিৱেশ ভগ্ন পৰিৱেশ য'ত পিতৃ মাতৃৰ মাজত কোনো ধৰণৰ আন্তৰিক বুজাবুজি নাই বা পৰিয়ালৰ প্ৰত্যেকজন সদস্যৰ মাজত আন্তৰিক সুবিধা নাই যে সেই শিশুটোক তেওঁ বিশেষভাৱে প্ৰয়োজনসম্পন্ন শিশুটোক আওকাণ কৰে তেওঁক নেগলেক্ট কৰে অৱজ্ঞা কৰে এনেকুৱা ধৰণৰ কিছুমান ঘৰুৱা সমস্যা আহিব পাৰে
ইয়াৰ উপৰিও কিছুমান ঘৰুৱা সমস্যাৰ লগতে আমি উল্লেখ কৰিব পাৰোঁ ওচৰ চুবুৰীয়া সমস্যাৰ কথা ক'ব পাৰোঁ যে ওচৰ চুবুৰীয়া ব্যক্তিসকলেও যদি কোনো ধৰণৰ বা জনসাধাৰণৰ সচেতনতা নাথাকে বিশেষ সম্পন্ন শিশুসকলৰ শিক্ষাৰ ক্ষেত্ৰত জনসাধাৰণেও সচেতনভাৱে গুৰুত্ব প্ৰদান নকৰে তেতিয়াও কি হ'ব পাৰে এই শিশুসকলৰ প্ৰৱেশত শিক্ষাত আহৰণৰ প্ৰৱেশত বাধাপ্ৰাপ্ত হ'ব পাৰে ইয়াৰ পিছতে মই আলোচনা কৰি আপোনালোকৰ আগত আলোচনা কৰিম বিদ্যালয়জনিত সমস্যাসমূহ বিদ্যালয়জনিত সমস্যা বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে প্ৰথমতে বিদ্যালয়জনিত সমস্যা বুলি ক'লে আমি শিক্ষক শিক্ষয়িত্ৰীসকলৰ উদাসীন মনোভাৱৰ কথা ক'ব পাৰোঁ যে বিশেষভাৱে অক্ষম ছাত্ৰ ছাত্ৰীসকলক শিক্ষা প্ৰদান কৰাত হয়তো শিক্ষক শিক্ষয়িত্ৰীসকলৰ সহানুভূতিশীলতা নাথাকিব পাৰে এইটো এটা সমস্যা হ'ব পাৰে হয়নে নহয় বাৰু আপোনালোকে আলোচনা কৰি চাব পাৰে দ্বিতীয়তে আমি চাব পাৰোঁ বিদ্যালয়ত যদি সুবিধা নাথাকে বিদ্যালয়ত যদি বৈষয়িক অৱস্থা সেই বিশেষভাৱে অক্ষম শিশুসকলৰ কাৰণে সুবিধাজনক নহয় তেতিয়াও কি হ'ব পাৰে বিভিন্ন সমস্যা আহিব পাৰে ইয়াৰ উপৰিও বিশেষভাৱে অক্ষম শিশুসকলক শিক্ষাদান কৰিবৰ কাৰণে শিক্ষকসকল প্ৰশিক্ষণপ্ৰাপ্ত হ'ব লাগিব যিহেতু প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক হ'লেহে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক এনেধৰণৰ ছাত্ৰ ছাত্ৰীসকলক অভিৰুচিত কৰি অভিপ্ৰায়িত কৰি সুশিক্ষা প্ৰদান কৰিব পাৰিব গতিকে শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰশিক্ষণৰ অভাৱেও বিশেষভাৱে প্ৰয়োজনসম্পন্ন শিশুসকলৰ প্ৰৱেশত কিছুমান বাধা পেলাব পাৰে গতিকে আমি ইয়াৰ উপৰিও আৰু এটা কথা আমি ক'ব আলোচনা কৰিব লাগিব বিদ্যালয়ৰ লগত জড়িত যে উপযুক্ত কিতাপ পত্ৰ ব্যৱস্থা কৰিব লাগিব বা তেওঁলোকক ফ্ৰী ইউনিফৰ্ম বা ফ্ৰী টেক্সটবুক বা তেওঁলোকক খোৱা বোৱাৰ ব্যৱস্থা কৰা ইত্যাদিও বা অথবা তেওঁলোকৰ কাৰণে প্ৰয়োজনীয় টয়লেট প্ৰস্ৰাৱগাৰ এনেধৰণৰ বিশেষ প্ৰয়োজনীয় সা সামগ্ৰীসমূহ বিদ্যালয়ৰ সুবিধা প্ৰদান কৰিব পাৰিব লাগিব তেতিয়াহে তেওঁলোকৰ প্ৰৱেশসমূহ নিশ্চিত হ'ব বুলি আমি ক'ব পাৰোঁ এনেখিনি সমস্যা আমি অধ্যয়ন কৰাৰ পাছত আমি সকলোৱে কি হ'ব লাগিব বিশেষভাৱে প্ৰয়োজনসম্পন্ন শিশুসকলক চিনাক্তকৰণ কৰিবৰ কাৰণে নিৰ্দিষ্ট কিবা এটা চিন্তা কৰিব লাগিব নিৰ্দিষ্ট এটা বিষয় চিন্তা কৰিব লাগিব ইয়াৰ ভিতৰত মই আপোনালোকৰ আগত ক'ব বিচাৰোঁ যে আমি প্ৰথমতে কি কৰিব লাগিব গৃহ জৰীপ কৰিব পাৰোঁ আমি প্ৰত্যেক ঘৰলৈ গৈ বিশেষভাৱে অক্ষম শিশু আছে নেকি প্ৰত্যেকটো ব্লকত প্ৰত্যেকখন গাঁৱত বা গাঁও ব্লক এনেদৰে কৰি আমি এখন জিলা কৰিব পাৰোঁ ঠিক সেইদৰে আন এখন জিলা লগ কৰি আমি কি কৰিব পাৰোঁ এটা বহল পৰিসৰত এই শিশুসকলক চিনাক্তকৰণ কৰিব পাৰোঁ গতিকে এনেধৰণৰ জৰীপ ব্যৱস্থা আমি গ্ৰহণ কৰিব লাগে আৰু ভাৰত চৰকাৰেও বা আমি চৰকাৰৰ পৰাও এনেকুৱা ধৰণৰ কিবা ব্যৱস্থা লয় তাৰ কাৰণে আমি আশাবাদী হ'ব পাৰোঁ তেতিয়াহ'লে কি হ'ব যে আমাৰ যিটো সংবিধানে যিটো আমাৰ সকলোকে ন্যায় সমতা ভাতৃত্ববোধ প্ৰদান কৰিছে এইখিনি আমি সকলোৱে সুবিধা লাভ কৰিব পাৰিম ইয়াৰ পিছত মই আপোনালোকৰ আগত আলোচনা কৰিবলৈ গৈছোঁ যে ভাৰত চৰকাৰে 1999 চনত সৰ্বশিক্ষা অভিযান নামেৰে এখন আঁচনি প্ৰস্তুত কৰিছিল আৰু ইয়াৰ কাৰ্যকৰী হৈছিল আমি সকলোৱে জানো 2001 চনৰ পৰা ইয়াৰ কাৰ্যকৰী হৈছে প্ৰাথমিক পৰ্যায়ৰ শিক্ষাৰ বিকাশত সৰ্বশিক্ষা অভিযানে বিশেষভাৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে যিহেতুকে সৰ্বশিক্ষা অভিযানৰ ওপৰত বিভিন্ন ধৰণৰ গৱেষণা কৰা হৈছে আৰু গৱেষণাৰ তথ্য দেখা পোৱা গৈছে বহুতো গৱেষণা কৰা হৈছে আৰু ইয়াৰ তথ্যসমূহ দেখা পোৱা গৈছে যে প্ৰাথমিক বিদ্যালয়সমূহৰ গুণগত আৰু পৰিমাণগত দিশৰ বিকাশত সৰ্বশিক্ষা অভিযানৰ বহুতখিনি গুৰুত্বপূৰ্ণ ভূমিকা আছে সৰ্বশিক্ষা অভিযানৰ যদি উদ্দেশ্য আছিল সকলো শিক্ষাৰ্থীকে 6 বছৰ বয়সৰ পৰা 14 বছৰ বয়সৰ শিক্ষাৰ্থীকে প্ৰাথমিক বিদ্যালয়ত নামভৰ্তিকৰণৰ সুবিধা প্ৰদান কৰা সাৰ্বজনীন প্ৰাথমিক শিক্ষা প্ৰদান কৰা তথাপিও ইয়াৰ লগতে সৰ্বশিক্ষা অভিযানে বিশেষভাৱে গুৰুত্ব দিছিল এই বিশেষভাৱে অক্ষম শিশুসকলৰ প্ৰৱেশ আৰু তেওঁলোকক সংৰক্ষণৰ নিশ্চিত কৰা অৱশ্যে সৰ্বশিক্ষা অভিযানে কিছুমান পদক্ষেপৰ জৰিয়তে
কিছুমান পদক্ষেপ গ্ৰহণ কৰিছে যাৰ জৰিয়তে এই বিশেষভাৱে অক্ষম শিশুসকলক চিনাক্তকৰণ কৰি তেওঁলোকক বিদ্যালয়ত নামভৰ্তি সাধাৰণ বিদ্যালয়সমূহত নামভৰ্তি কৰাৰ সম্পূৰ্ণ সুবিধা প্ৰদান কৰা হৈছে সৰ্বশিক্ষা অভিযানে এখন এক্ট গঠন কৰিছিলে 1995 চনত যিখনক কোৱা হয় পাৰ্চন উইথ ডিজেবিলিটিজ এক্ট 1995 এই একখনৰ যোগেদি বিশেষভাৱে অক্ষম শিশুসকলৰ ইকুৱেল অপৰচুনিটিজ প্ৰটেকশ্যন অফ ৰাইটছ আৰু ফুল পাৰ্টিচিপেশ্যন অফ চাইল্ডছ এইখিনি কথাৰ ওপৰত গুৰুত্ব দিছিলে গতিকে শিশুসকলৰ যি অধিকাৰ আছে সেই অধিকাৰসমূহ ভোগ কৰিবলৈ সুবিধা প্ৰদান কৰিব লাগে বুলি তাত উল্লেখিত আছে সৰ্বশিক্ষা অভিযানৰ জৰিয়তে শিশুসকলক বিদ্যালয়ত ৰাখিবৰ কাৰণে বিদ্যালয়ত তেওঁলোকৰ সংৰক্ষণৰ ব্যৱস্থা কৰিবৰ কাৰণে বা তেওঁলোকক বিদ্যালয়ত সম্পূৰ্ণ সা সুবিধা দিবৰ কাৰণে বিভিন্ন প্ৰকাৰৰ পদক্ষেপ গ্ৰহণ কৰিছে ইয়াৰ ভিতৰত তেওঁলোকক মিড ডে মিল যেনেদৰে মধ্যাহ্ন ভোজন ফ্ৰী ইউনিফৰ্ম ফ্ৰী টেক্সটবুক ইত্যাদিসমূহৰো ব্যৱস্থা কৰা হৈছে গতিকে আমি এতিয়া আলোচনা কৰিম যে যদিও ভাৰত চৰকাৰে ডিষ্ট্ৰিক্ট প্ৰাইমেৰী এডুকেশ্যন প্ৰগ্ৰেম মই ইতিমধ্যে আলোচনা কৰিছোঁ আপোনালোকৰ আগত ডিষ্ট্ৰিক্ট প্ৰাইমেৰী জিলা প্ৰাথমিক শিক্ষা আঁচনি যাৰ উদ্দেশ্য আছিল বিশেষভাৱে অক্ষম শিশুসকলৰ প্ৰৱেশ আৰু সংৰক্ষণ নিশ্চিত কৰা আৰু ছবছৰ পৰা 14 বছৰ বয়সৰ ল'ৰা ছোৱালী 100% প্ৰাথমিক বিদ্যালয়ত নামভৰ্তি কৰা সৰ্বশিক্ষা অভিযানে প্ৰাথমিক শিক্ষাৰ বিকাশৰ কাৰণে বহুতখিনি অৱদান আগবঢ়াইছে তথাপিও এতিয়াও পৰিতাপৰ বিষয় যে আমাৰ আধা সংখ্যক ছাত্ৰ ছাত্ৰী এতিয়াও প্ৰাথমিক বিদ্যালয় যাব পৰা নাই বিশেষভাৱে প্ৰয়োজন সম্পন্ন শিশুসকলক কাৰণে বিশেষ ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে মই ইতিমধ্যে আপোনালোকৰ আগত সন্মুখত আলোচনা কৰিলোঁ তেওঁলোকৰ যিখিনি সমস্যাৰ কাৰণে এটা শিশুৱে প্ৰৱেশত বা বিদ্যালয়ত নামভৰ্তিকৰণত অসুবিধাৰ সৃষ্টি হৈছে যেনে ঘৰুৱা সমস্যা স্কুলীয়া সমস্যা ইত্যাদিসমূহ এতিয়া আলোচনা কৰিবলৈ আগবাঢ়িছোঁ সেই শিশুসকলক সংৰক্ষণ কৰিবৰ কাৰণে বিদ্যালয়ত তেওঁলোকক নিশ্চিতকৰণ কৰিবৰ কাৰণে আমি আন কিছুমান সুবিধা গ্ৰহণ কৰিব লাগিব যদিও আঁচনিসমূহে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে তথাপিও ফলপ্ৰসূ হ'ব পৰা নাই গতিকে আন ধৰণৰ কিছুমান মই সংৰক্ষণৰ কিছুমান ব্যৱস্থাৰ কথা বা সংৰক্ষণ কেনেদৰে কৰিব পাৰি তাৰ কিছুমান পৰামৰ্শ আপোনালোকৰ সন্মুখত দাঙি ধৰিবলৈ আগবাঢ়িছোঁ গতিকে আমি সকলোৱে যদি এইখিনি বিচাৰ কৰি চাওঁ বা পৰ্যবেক্ষণ কৰি চাওঁ আৰু ইয়াৰ যদি প্ৰয়োগকৰণৰ কাৰণে আমি সকলোৱে আগবাঢ়ি আহোঁ তেতিয়াহ'লে বিশেষভাৱে প্ৰয়োজন সম্পন্ন শিশুসকলে শিক্ষাৰ পৰা অন্ধকাৰত থাকিব নালাগিব তেওঁলোকেও শিক্ষা গ্ৰহণ কৰিবলৈ ওলাই আহিব পাৰিব এনেধৰণৰ সংৰক্ষণৰ ব্যৱস্থাৰ ভিতৰত মই প্ৰথমে উল্লেখ কৰিব খুজিছোঁ যে বিশেষ প্ৰয়োজন সম্পন্ন শিশুসকলক নিয়মীয়া বিদ্যালয়ত নিয়োগ কৰাৰ বাবে প্ৰয়োজনীয় যান বাহনৰ ব্যৱস্থা কৰিব লাগে যিহেতুকে এই শিশুসকলৰ ঘৰ যদি বিদ্যালয়ৰ পৰা আঁতৰত হয় তেতিয়াহ'লে শিশুসকলৰ কাৰণে এইটো সমস্যা হ'ব তেওঁলোকে সহজে বিদ্যালয়লৈ আহি শিক্ষা গ্ৰহণ কৰিব নোৱাৰিব গতিকে বিশেষ যান বাহনৰ যদি ব্যৱস্থা কৰা যায় তেতিয়াহ'লে কি হ'ব শিশুসকলে শিক্ষা গ্ৰহণ কৰিবলৈ আহিব পাৰিব দ্বিতীয়তে এনেধৰণৰ শিশুসকলক শিক্ষা প্ৰদান কৰিবৰ কাৰণে শিক্ষকসকলক প্ৰশিক্ষণ ব্যৱস্থা কৰিব লাগিব যিহেতু প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক নহ'লে এনেধৰণৰ শিশুসকলক কোনোধৰণে শিক্ষাদান কৰিব নোৱাৰিব অৱশ্যে যিসকল শিশু সম্পূৰ্ণ বাধাগ্ৰস্ত শিশুসকলক সাধাৰণ শিক্ষাৰ বিদ্যালয়ত শিক্ষা দিয়াৰ ক্ষেত্ৰত বহুত অসুবিধা পৰিলক্ষিত হ'ব গতিকে সেইসকল শিশুক বিশেষ বিদ্যালয়সমূহত বিশেষ শ্ৰেণীসমূহত অন্তৰ্ভুক্তিকৰণ কৰিলে তেওঁলোক বেছি লাভান্বিত হ'ব তৃতীয়তে যিসকল ফিজিঅ'থেৰাপিষ্ট আছে তেওঁলোকৰ কাৰণে দীৰ্ঘকালীন প্ৰশিক্ষণৰ প্ৰয়োজনীয়তা আছে
চতুর্থতে অকুপেশনেল থেৰাপিষ্টসকলৰ বাবে দীৰ্ঘকালীন প্ৰশিক্ষণ দিব লাগিব যিহেতু তেওঁলোকে প্ৰশিক্ষণপ্ৰাপ্ত হলেহে শিশুসকলক বিশেষভাৱে অক্ষম বা বাধাগ্ৰস্ত শিশুসকলক সুন্দৰভাৱে শিক্ষা প্ৰদান কৰিব পাৰিব চতুৰ্থতে যিসকল শিশু পঠন অক্ষম আছে পঠন অক্ষম থকা শিশুসকলক অতিৰিক্ত সময় প্ৰদান কৰিব লাগে তেতিয়া যথেষ্ট পৰিমাণৰ সময় যেতিয়া প্ৰদান কৰা হ'ব সেইসকল শিশুৱে খুব সুন্দৰভাৱে শিক্ষা আহৰণ কৰিব পাৰিব ইয়াৰ পিছতে আমি ক'ব লাগিব কিছুমান শিশু আছে শ্ৰৱণ বাধাগ্ৰস্ত তেওঁলোকে কাণেৰে ভালদৰে নুশুনে বা তেওঁলোক হাৰ্ড অফ হিয়াৰিং যিটো আংশিকভাৱে নুশুনে গতিকে সেই আংশিকভাৱে শ্ৰৱণ বাধাগ্ৰস্ত বুলি আমি ক'ব পাৰোঁ সেই শিশুসকলক তেওঁলোকক কেৱল এটা ভাষা অধ্যয়ন কৰাৰ সুবিধা প্ৰদান কৰিব লাগিব যিহেতুকে ভাষাৰ ক্ষেত্ৰত ভাষা প্ৰকাশৰ ক্ষেত্ৰত ভাষা বিকাশৰ ক্ষেত্ৰত তেওঁলোকৰ বিশেষ অসুবিধা হয় ইয়াৰ উপৰিও বিদ্যালয়ত সুস্থ পৰিৱেশ সৃষ্টি কৰিব লাগিব লগতে পাঠ্যক্ৰমসমূহ সাধাৰণ পাঠ্যক্ৰম হ'লে নহ'ব তেওঁলোকক বৃত্তিমুখী পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগিব যিহেতু বৃত্তিমুখী পাঠ্যক্ৰম গ্ৰহণ কৰিলেহে তেওঁলোকে ভৱিষ্যতে স্বাৱলম্বিতা হ'ব পাৰিব যিহেতু আমাৰ শিক্ষাৰ উদ্দেশ্য যদিও জ্ঞান আহৰণ কৰা তথাপিও আমি ভৱিষ্যতে আৰ্থিকভাৱে স্বাৱলম্বী হোৱাটো আমাৰ এটা অন্যতম উদ্দেশ্য গতিকে এই শিশুসকলক যদি বিভিন্ন ধৰণৰ বৃত্তিমূলক পাঠ্যক্ৰমৰ জৰিয়তে বৃত্তিমূলক শিক্ষা প্ৰদান কৰা হয় তেতিয়াহ'লে শিশুসকলৰ মাজত এটা ভাল শিক্ষা আহৰণ কৰিব পাৰিছে বুলি আমি স্বীকাৰ কৰিব পাৰিম ইয়াৰ পিছত আমি ক'ব লাগিব যিবিলাক শিশু বিশেষভাৱে অক্ষম শিশুসকলৰ মাজৰ যিবিলাক শিশু ছোৱালী শিশু নাৰী যিবিলাক আছে তেওঁলোকৰ শিক্ষাৰ প্ৰতিও গুৰুত্ব দিব লাগিব যিহেতু আমাৰ সংবিধানে কয় যে মহিলাসকলক আমি শিক্ষাত গুৰুত্ব দিব লাগিব যিদৰে মহামানৱ মহাত্মা গান্ধী জন ডিউই ইত্যাদি শিক্ষাবিদ দাৰ্শনিকসকলেও কৈছিল যে আমি এখন সমাজ এখন দেশ আমি পুৰুষ আৰু মহিলা বিকাশ হ'লেহে সমাজ বা দেশখনৰ সম্পূৰ্ণ বিকাশ হ'ব গতিকে আমি সমাজৰ আধা সংখ্যক জনসংখ্যাই হৈছে মহিলা গতিকে তেওঁলোককো আমি কি কৰিব লাগিব শিক্ষা দিয়াৰ সম্পূৰ্ণ সুবিধা দিব লাগিব এই এনেকুৱা ধৰণৰ চিন্তা কৰিলে নহ'ব যে বিশেষভাৱে অক্ষম শিশু তে ছোৱালী শিশু গতিকে তেওঁলোকে কি কৰিবনো এনেকুৱা ধৰণে যদি আমি মনোভাৱ পোষণ কৰোঁ আমি সাধাৰণ জনসাধাৰণে যদি ভাবোঁ যে তেওঁ ছোৱালী মানুহ গতিকে তেওঁ শিক্ষা গ্ৰহণ কৰিব নালাগে যে আমি ল'ৰাকেইজনকে শিক্ষা দিওঁ তেওঁলোকক আমাৰ প্ৰয়োজন হ'ব ভৱিষ্যতে এনেকুৱা ধৰণৰ যদি আমি চিন্তা চৰ্চা কৰোঁ তেনেহ'লে নহ'ব ছোৱালীসকলকো শিক্ষা সমানেই ল'ৰাৰ লগতে দিয়াৰ ব্যৱস্থা কৰিব লাগিব যিহেতু আমাৰ শিক্ষা আয়োগৰ বিভিন্ন আয়োগত মহিলাসকলৰ শিক্ষা প্ৰসাৰৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰচেষ্টা আগতে কৰি আছে ইয়াৰ পিছতে আমি ক'ব লাগিব যিটো ECCE আৰ্লি চাইল্ডহুড কেয়াৰ এডুকেশ্যন অসমীয়াত আমি কওঁ প্ৰাক শৈশৱকালীন যতন আৰু শিক্ষা শিশুসকল যিসকল শিশু জন্মতেই অক্ষম হৈ জন্মগ্ৰহণ কৰে সেই শিশুসকলক প্ৰাথমিক বিদ্যালয়লৈ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিবলৈ যোৱাৰ আগতেই তেওঁলোকক কি কৰিব লাগিব প্ৰাক শৈশৱকালীন যতন আৰু শিক্ষাৰ ব্যৱস্থা কৰিব লাগিব তেতিয়াহে তেওঁলোকে প্ৰাথমিক শিক্ষা বা আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিবলৈ ইচ্ছুক হ'ব বা সক্ষম হ'ব পাৰিব ইয়াৰ পিছত আমি ক'ব লাগিব যে অভিভাৱকসকল হ'ল প্ৰথম শিশুৰ কাৰণে গুৰু গতিকে পিতৃ মাতৃসকলৰ সচেতনতা ইয়াত অধিক যিহেতু শিক্ষানুষ্ঠানতকৈ এটা পৰিয়ালত এটা শিশু বহুত বেছি সময় কটায় যিহেতু এটা পৰিয়ালতে আমি জানো চাওক এটা পৰিয়ালতে শিশুটোৰ জন্ম হয় শিশুটো লালিত পালিত হয় ডাঙৰ দীঘল হয় গতিকে পৰিয়ালৰ প্ৰকাশভংগী আকাশভংগী তেওঁলোকৰ পৰিয়ালৰ আচাৰ ব্যৱহাৰ সকলোবিলাক এটা শিশুৱে গ্ৰহণ কৰে গতিকে এই শিশুসকলক বিশেষভাৱে অক্ষম শিশুসকলক আমি সক্ষম কৰি তোলাৰ প্ৰথম দায়িত্ব থাকিব পিতৃ মাতৃ তেওঁলোকে পোনপ্ৰথমে এই শিশুসকলক চিনাক্তকৰণ কৰি উলিয়াব লাগিব আৰু চিনাক্তকৰণৰ পাছত তেওঁলোকে সেই অনুযায়ী তেওঁলোকক বিকাশৰ সুবিধা প্ৰদান কৰিব লাগিব গতিকে পিতৃ মাতৃসকলক
সচেতন কৰাটো আমাৰ নাগৰিকসকলৰ সচেতন নাগৰিকৰ দায়িত্ব দ্বিতীয়তে যিসমূহ স্বেচ্ছাসেৱী সংগঠন আছে স্বেচ্ছাসেৱী সংগঠনবিলাকেও কি কৰিব লাগিব কিছুমান নিৰ্দিষ্ট জৰীপৰ যোগেদি এই শিশুসমূহক চিনাক্তকৰণ কৰি তেওঁলোকক সুযোগ সুবিধা প্ৰদানৰ ওপৰত গুৰুত্ব দিব লাগিব গতিকে মই যিখিনি আলোচনা কৰিলোঁ আপোনালোকৰ আগত সেইখিনি গোটেইখিনি হৈছে এটা শিশুক আমি সম্পূৰ্ণৰূপে শিক্ষানুষ্ঠানত সাধাৰণ পাঠ্যক্ৰমত অন্তৰ্ভুক্তিকৰণৰ উপায় গতিকে এই গোটেইখিনি আমি গুৰুত্ব দিব লাগিব ইয়াৰ উপৰিও আৰু এটা গুৰুত্বপূৰ্ণ কথা হৈছে আমি সকলোৱে জনা উচিত যে তেওঁলোকৰ পৰীক্ষা শব্দটোৰ লগতে ভয় শব্দটো জড়িত হৈ আছে গতিকে তেওঁলোকৰ পৰীক্ষাবোৰ কিন্তু বা তেওঁলোকৰ মূল্যায়ন প্ৰক্ৰিয়াটো অকণমান শিথিল হ'ব লাগিব যিহেতু তেওঁলোক হৈছে বিশেষ প্ৰয়োজন সম্পন্ন তাৰমানে তেওঁলোক হৈছে সাধাৰণ ছাত্ৰ ছাত্ৰীৰ বাহিৰত গতিকে সাধাৰণ ছাত্ৰ ছাত্ৰীসকলৰ যিদৰে পৰীক্ষা অনুষ্ঠিত কৰা হয় সেইদৰে যদি আমি বিশেষ প্ৰয়োজন সম্পন্ন ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে শিক্ষা পৰীক্ষা আয়োজন কৰোঁ তেতিয়াহ'লেতো অসুবিধাৰ সৃষ্টি হ'ব গতিকে তেওঁলোকৰ পৰীক্ষা আৰু মূল্যায়নৰ ক্ষেত্ৰত কিছুমান শিথিলতা বা কিছুমান আমি সহজ নিয়ম বা নমনীয় কিছুমান ব্যৱস্থা গ্ৰহণ কৰিব লাগিব তেনেকুৱা ধৰণৰ নমনীয় ব্যৱস্থাৰ ভিতৰত মই আপোনালোকৰ আগত কেইটামান উল্লেখ কৰিব বিচাৰিছোঁ প্ৰথমতে আমি চাম দৃষ্টিহীন শিশুসকলক যিসকল শিশুৱে একেবাৰে নেদেখে টোটেলি ব্লাইণ্ড যিসকল শিশু সেইসকল শিশুসকলৰ কাৰণে লেখক প্ৰদান কৰিব লাগিব লেখক পঠিয়াব লাগিব যাতে তেওঁলোকৰ অসুবিধা নহয় দ্বিতীয়তে পঠন অক্ষম হয় সেই শিশুসকলক অতিৰিক্ত সময় প্ৰদান কৰিব লাগিব এইটো মই আগতেও এবাৰ উল্লেখ কৰিছোঁ আপোনালোকৰ আগত তৃতীয়তে যিবিলাক শ্ৰৱণ বাধাগ্ৰস্ত শিশু তেওঁলোকক এটা ভাষাৰ জ্ঞান প্ৰদান কৰিব লাগিব ইয়াৰ উপৰিও বিদ্যালয়ৰ বৈষয়িক অৱস্থা এনেধৰণে সজাব লাগিব বা এনেধৰণে প্ৰস্তুত কৰিব লাগিব যি অৱস্থাই সেই শিশুসকলক শিক্ষা আহৰণৰ প্ৰতি মনোগ্ৰাহী কৰি তোলে তেওঁলোকৰ কাৰণে হয়তো ডেস্ক বেঞ্চৰ বেলেগ ব্যৱস্থা কৰিব লগা হ'ব পাৰে বা ব্লেকবোৰ্ডৰ বেলেগ ব্যৱস্থা কৰিব লগা হ'ব পাৰে বা অথবা তেওঁলোকৰ কাৰণে বেলেগ পৃথক ইউৰিনেল বা এনেকুৱা ধৰণৰ পুথিভঁৰাল লাইব্ৰেৰী বা এনেকুৱা লেবৰেটৰী বা এনেকুৱা ধৰণৰ বিশেষ সুবিধাসমূহ বৈষয়িক অৱস্থাসমূহ শিক্ষানুষ্ঠানৰ বৈষয়িক সুবিধাসমূহ বেলেগ বেলেগ কৰিব লাগিব গতিকে মই ইমানখিনি আলোচনা কৰিলোঁ সমগ্ৰ আলোচনাখিনিত এইটো কথা প্ৰকাশ হৈছে যে যদি আমি যিখিনি সংৰক্ষণৰ ব্যৱস্থাৰ কথা আমি আলোচনা কৰিলোঁ সেইখিনি সকলোখিনি যদি আমি প্ৰয়োগ কৰিবলৈ যাওঁ সকলোৱে যদি সচেতন হওঁ তেতিয়াহ'লে আমাৰ বিশেষ প্ৰয়োজন সম্পন্ন শিশুসকলে শিক্ষা অধিকাৰৰ পৰা কেতিয়াও বঞ্চিত নহয় বুলি আমি ক'ব পাৰিম গতিকে আপোনালোক সকলোৱে আমি সকলোৱে সচেতন হ'ব লাগিব এইসকল শিশুক আমি শিক্ষা প্ৰদান কৰিবৰ কাৰণে আমি ইচ্ছা প্ৰকাশ কৰিব লাগিব অৱশ্যে ভাৰত চৰকাৰে আৰু এটা শিক্ষা ব্যৱস্থা কৰিছে যিটো আপোনালোকে হয়তো জানে সেই শিক্ষাটো হৈছে ইনক্লুচিভ এডুকেশ্যন যাক আমি কওঁ অন্তৰ্ভুক্ত শিক্ষা অন্তৰ্ভুক্ত শিক্ষা মানে হৈছে এনে প্ৰকাৰৰ শিক্ষা যি শিক্ষা ব্যৱস্থাত কোনো ধৰণৰ বৈষম্য নৰখাকৈ যে জাতি ধৰ্ম অথবা ল'ৰা ছোৱালী বা অন্যান্য এইসকল পিছপৰা শিশু বা এইসকল অসাধাৰণ শিশু এইখিনি সাধাৰণ শিশু এনেধৰণে কোনো ধৰণৰ পৃথক ব্যৱস্থা নৰখাকৈ বিদ্যালয়ত শিক্ষা দিয়াৰ সম্পূৰ্ণ সুবিধা কৰি দিয়ে মানে অন্তৰ্ভুক্তিকৰণ শিক্ষা হৈছে বা অন্তৰ্ভুক্ত শিক্ষা হৈছে এনে এক শিক্ষা প্ৰক্ৰিয়া যি শিক্ষাত সাধাৰণ পাঠ্যক্ৰমত এই বিশেষ প্ৰয়োজন সম্পন্ন শিশুসকলকো সাধাৰণ ছাত্ৰ ছাত্ৰীৰ লগত একত্ৰিত কৰি শিক্ষা প্ৰদান কৰা এক অভিনৱ প্ৰক্ৰিয়া ইয়াৰ জৰিয়তে বিশেষ প্ৰয়োজন সম্পন্ন শিশুসকলে তেওঁলোকৰ নিজৰ প্ৰতিভাসমূহ বিকাশৰ সুবিধা পাব যিহেতু বিশেষ স্কুলৰ জৰিয়তে তেওঁলোক লাভান্বিত হয় যদিও বিশেষ স্কুল যিটো মই স্পেচিয়েল এডুকেশ্যন বা স্পেচিয়েল ক্লাছৰ কথা কৈছোঁ এইবিলাকৰ জৰিয়তে হয়তো কেতিয়াবা এনেকুৱা ধৰণৰ হ'ব পাৰে তেওঁলোকৰ মনত ইনফেৰিয়ৰিটি কমপ্লেক্স যিটো তেওঁলোকৰ নিচাত্মিকা মনোভাৱ জাগ্ৰত হ'ব পাৰে যে আমি সদায় পিছপৰা আমি অক্ষম গতিকে আমি অকলেই থাকোঁ এনেকুৱা ধৰণৰ অকলশৰীয়া যিটো মনোভাৱ এনেকুৱা জাগ্ৰত হ'ব পাৰে কিন্তু অন্তৰ্ভুক্ত শিক্ষাৰ জৰিয়তে আমি কি কৰিব পাৰোঁ অন্তৰ্ভুক্ত শিক্ষাৰ জৰিয়তে আমি এই শিশুসকলক একেলগে সাধাৰণ ছাত্ৰ ছাত্ৰীসকলৰ লগত শিক্ষাদান কৰিলে তেওঁলোকৰ আত্মবিশ্বাস আৰু তেওঁলোকৰ যিখিনি প্ৰতিভা বিকাশৰ স্থল আছে সেইখিনি তেওঁলোকে সম্পূৰ্ণৰূপে বিকাশ কৰিব পাৰিব
অবশ্যে আমি এই ক্ষেত্রত সাবধানতা অবলম্বন কৰিব লাগিব যিসকল ছাত্রছাত্রী অক্ষম ছাত্রছাত্রী তেওঁলোকে পৃথক শ্রেণীকোঠা বা পৃথক গৃহ বিচাৰে বা তেওঁলোকৰ কাৰণে প্ৰয়োজন আছে সেই সকলক আমি তেওঁলোকক দিয়াৰ ব্যৱস্থা কৰিব লাগিব আশা ৰাখিছো এই অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ যোগেদি আমাৰ যিসকল বিশেষ প্ৰয়োজন সম্পন্ন শিশু আছে তেওঁলোকেও শিক্ষা পোহৰ সমানে সাধাৰণ ছাত্ৰ-ছাত্ৰীসকলৰ দৰে পাব সেই কথা আমি আশাবাদী গতিকে প্ৰথমতে এই ক্ষেত্ৰত কি কৰিব লাগিব শিক্ষকজনেও অন্তৰ্ভুক্তিকৰণ শিক্ষাত শিক্ষকজনেও নিজে প্ৰশিক্ষণ প্ৰাপ্ত হৈ সাধাৰণ আৰু বিশেষ অক্ষম শিশুসকলক একেলগে মিলিত কৰি শিক্ষা দিয়াৰ কাৰণে তেওঁ প্ৰস্তুতি হ'ব লাগিব ইয়াৰ উপৰিও কেৱল অন্তৰ্ভুক্তিকৰণ শিক্ষাই নহয় বিশেষ প্ৰয়োজন সম্পন্ন শিশুসকলৰ কাৰণে মুক্ত শিক্ষাৰ ব্যৱস্থা কৰিব লাগে যিবিলাক অনানুষ্ঠানিক শিক্ষা কেন্দ্ৰ আছে সেইসমূহৰ জৰিয়তে শিশুসকলক শিক্ষা দিয়াৰো ব্যৱস্থা কৰিলে বিশেষ প্ৰয়োজন সম্পন্ন শিশুসকলৰ সংৰক্ষণ আৰু তেওঁলোকৰ প্ৰৱেশ আৰু সংৰক্ষণত নিশ্চিতকৰণ কৰিব পৰা যাব বুলি ভাবিব পৰা যায় গতিকে ইমান সময় মই আপোনালোকৰ আগত আলোচনা কৰিলোঁ বিশেষ প্ৰয়োজন সম্পন্ন শিশুসকল তেওঁলোক কোনসকল আচলতে আৰু সেইসকল শিশুৰ প্ৰৱেশত শিক্ষা গ্ৰহণত কি সমস্যা আছে চৰকাৰে মই ইতিমধ্যে উল্লেখ কৰিছোঁ আপোনালোকৰ সন্মুখত সৰ্বশিক্ষা অভিযানৰ কথা TPPৰ কথা গতিকে এই দুয়োখন আঁচনিয়ে বিশেষভাৱে অক্ষম শিশুসকলক শিক্ষা প্ৰদান কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে ইয়াৰ উপৰিও যিখিনি আমি আপোনালোকৰ সন্মুখত সংৰক্ষণৰ ব্যৱস্থাৰ কথা আলোচনা কৰিলোঁ সেইখিনি যদি আমি প্ৰয়োগ কৰিবলৈ যাওঁ তেতিয়াহ'লে বিশেষভাৱে প্ৰয়োজন সম্পন্ন শিশুসকলে সাধাৰণ শিশুৰ দৰে শিক্ষা গ্ৰহণৰ সুবিধা পাব বুলি আমি সকলোৱে ভাবিব পাৰোঁ গতিকে এই পাঠটোৰ অন্তৰ্গত বিষয়খিনি আপোনালোকৰ সন্মুখত আলোচনা কৰিলোঁ আশা ৰাখিছোঁ আপোনালোকেও এই বিশেষ প্ৰয়োজন সম্পন্ন শিশুসকলক সাধাৰণ পাঠ্যক্ৰমত বা সাধাৰণ শিক্ষাৰ শ্ৰেণীকোঠাত অন্তৰ্ভুক্তকৰণৰ কাৰণে আপোনালোকো ইচ্ছুক হয় সচেতন হয় আৰু এনেকুৱা শিশুসকলক চিনাক্তকৰণ কৰি বিদ্যালয়লৈ পঠোৱাৰ ক্ষেত্ৰত আপোনালোকেও আগভাগ লয় ইয়াকে কৈ আজিৰ পাঠটো সামৰণি মাৰিছোঁ ধন্যবাদ